গাইজ, দীপিকা ব্লগৰ অন্য এটা ৰেচিপি ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। আৰু ভিডিঅ'টো যদি চাই ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো আহকচোন চাওঁ কেনেকৈনো বনালোঁ। এইফালে আদা নহৰু পিঁয়াজ দুটা আলু আৰু এইফালে কেৰাহী গৰম হৈ আছে। তো পিঁয়াজখিনি কাটি দেখুৱাই আছোঁ। গাইজ, এয়া পিঁয়াজখিনি কাটি লোৱা হ'ল আৰু কেঁচা জলকীয়া ফালি দিছোঁ, আদা নহৰু পেষ্ট, আলু আৰু এইখিনি মাংস। কেৰাহীটো গৰম হোৱা পাছত মই এয়া তেল প্ৰয়োজন অনুসাৰে ব্যৱহাৰ কৰিছোঁ। আপোনালোকে চাই ল'ব কিমান প্ৰয়োজন হয়। তো এইখিনি গৰম হোৱাৰ পাছত ইয়াত আদা নহৰু পেষ্ট, কেঁচা জলকীয়া আৰু পিঁয়াজখিনি দি অলপ ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। গোন্ধ অহালৈকে ভাজি থাকিলেই হ'ল। আৰু মই মছলাৰ ভিতৰত ব্যৱহাৰ কৰিছোঁ হালধি, মিট মছলা, জিৰা, জলকীয়া গুড়ি, ৰেড চিলি পাউডাৰ, ধনিয়া আৰু অলপমান জালুক। তাৰ বাদেও আপোনালোকে যদি বেলেগ আৰু মছলা ব্যৱহাৰ কৰিব বিচাৰে তো কৰিব পাৰে। মছলা এতিয়া দিয়া নাই, প্ৰথমতে মাংসখিনি ইয়াত দি লৈছোঁ। দিয়াৰ পাছত ধুনীয়াকৈ লৰাই দিব আৰু 10 মিনিটমানৰ বাবে ঢাকনখন মাৰি থ'ব। এয়া 10 মিনিটমানৰ পাছত ঢাকন খুলি দিছোঁ। ধুনীয়াকৈ তেলটো ওলাই আহিছে আৰু মাংস তেলটো সোমাই গৈছে ধুনীয়াকৈ। আৰু এতিয়া আমি মছলা ব্যৱহাৰ কৰিছোঁ। মছলা ব্যৱহাৰ কৰাৰ পিছত ধুনীয়াকৈ লৰাই দিব যাতে গোটেই মছলাখিনি মিক্স হৈ যায়। এনেকৈ লৰাই থাকিলেই হ'ল যেতিয়ালৈকে মছলাখিনি মিক্স হৈ নাযায়। এনেকৈ 4-5 মিনিটমান লৰোৱাৰ পাছত এতিয়া আমি ইয়াত ঢাকি দিম। তাৰ পাছত মাংসখিনি ইয়াত ধুনীয়া এটা কালাৰ উঠিছে, লগতে মাংসখিনি ধুনীয়াকৈ সিজিও গৈছে আৰু তেলটো বাঢ়ি হৈ আহিছে আৰু লগতে আলুটো সিজিছে। এনেকুৱাতে আপোনালোকে যদি জোল খাব বিচাৰে তো পানী দি অলপ উতলাই পেলাই জোল কৰিও খাব পাৰে। তো আমি এইখিনিতে নমাই দিছোঁ। তো ভিডিঅ'টো ইমানখিনিতে সামৰণি কৰিছোঁ। আজিলৈ বাই বাই।